নমস্কাৰ ধেমাজি ধেমাজি আৰক্ষীৰ বৃহৎ সাফল্য ধেমাজি বৃহৎ পৰিমাণৰ গাঞ্জা উদ্ধাৰ কৰে আৰক্ষী ধেমাজি 2 লাখ পাৰি চুকৰ মণিপুৰ নামৰ মহিলাগৰাকীক ঘৰৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ গাঞ্জা ধেমাজি আৰক্ষীৰ বৃহৎ সাফল্য ধেমাজি বৃহৎ পৰিমাণৰ গাঞ্জা উদ্ধাৰ কৰে আৰক্ষীয়ে ধেমাজি 2 লাখ ফাৰ্মী চুকৰ মমিপৰা নামৰ মহিলাগৰাকীক ঘৰৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ গাঞ্জা ধেমাজি সদৰ আৰক্ষীয়ে গোপন সূত্ৰ পমহেদি সদৰ থানাৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত ধেমাজি 2 লাখ ফাৰ্মী চুকৰ মমিপৰা নামৰ মহিলাগৰাকীক ঘৰৰ পৰা যোৱা ৰাতি প্ৰায় 9:30 বজাত সদৰ আৰক্ষীয়ে প্ৰায় 5 কেজি ওজনৰ গাঞ্জা উদ্ধাৰ কৰিছে ধেমাজি আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীয়ে গাঞ্জাখিনি উদ্ধাৰ কৰাৰ লগতে মহিলাগৰাকীকো আটক কৰি এক গোচৰ ৰুজু কৰিছে বৰ্তমানলৈকে মহিলাগৰাকীক খোদপোচ অব্যাহত ৰাখিছে নলবাৰী জনাইছো ধেমাজি আৰক্ষীৰ বৃহৎ সাফল্য ধেমাজি বৃহৎ পৰিমাণৰ উদ্ধাৰ কৰিছে গাঞ্জা ধেমাজি সদৰ আৰক্ষীয়ে গোপন সূত্ৰ পমফিলি সদৰ থানাৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত ধেমাজি 2 লাখ ফাৰালি চুকৰ মণিপুৰা নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰা যোৱা ৰাতি প্ৰায় 9:30 বজাত সদৰ আৰক্ষীয়ে প্ৰায় 5 কেজি ওজনৰ গাঞ্জা উদ্ধাৰ কৰিছে ধেমাজি আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীয়ে গাঞ্জাখিনি উদ্ধাৰ কৰাৰ লগতে মহিলাগৰাকীকো আটক কৰি এক গোচৰ ৰুজু কৰিছে বৰ্তমানলৈকে মহিলাগৰাকীক খোদপোচ অব্যাহত ৰাখিছে চাৰে চাৰি কেজিমান হৈছে